जी আজলি ভনিতীয় স্নেহে নাজরি সিঙিম কেনে করি স্নেহে নাজরি সিঙিম কেনে করি গলি গৈ দূৰণি স্বামী
মহারাজ মহারাজ কালকেতু মহারাজ ৰাতি পুৱাবলৈ কিমান বাকী কালকেতু মহারাজ হব পূব দিশতে সূৰ্যদেৱ উদ্ভাসিত হওক চৰাই চিৰিকটি কোকিল গুঞ্জনত সমগ্ৰ প্ৰকৃতিয়ে হাৰ পাব ধৰিছে এৰা এৰা কালকেতু মহারাজ একো যদি মাত্ৰ মোৰ ভনীতি দৈৱকে মহারাজ তাইও গুচি যাব আজি ৰাজ কাৰেং খোদা কৰি মহারাজ এই নিষ্ঠুৰ কংসৰ হৃদয়ৰ কোনো কিহে জানো আজি অকস্মাতে কৰিছে আঘাত কালকেতু মহারাজ ভগিনী সম্প্ৰদানো যে বৰ মৰ্মান্তিক কালকেতু মহারাজ বৰ মৰ্মান্তিক মহারাজ আপুনি কোনো বেজাৰ নকৰিব মহাৰাজ এই দেখোন প্ৰকৃতিৰ নিয়ম তাৰোপৰি মহাৰাজ আজি দৈৱকী বসুদেৱৰ বিবাহ ইমান সুন্দৰভাৱে সমাপন হৈছে যে আজি মথুৰাৰ প্ৰত্যেক ঘৰে ঘৰে আপোনাৰে বন্দনা কেৱল এই সকলোবিলাকতো তোমাৰ এই কৃতিত্ব কালকেতু মহাৰাজ তোমার বাবে আজি মথুরা প্রত্যেক ঘরে ঘরে এই কংসর বন্দনা সঁচাই উপযুক্ত সেনাপতি তুমি এই মথুরা নগরী মহারাজ বাৰু কালকেতু মহারাজ বৰ যাত্ৰী উলটি যোৱাৰ সময় প্ৰায় সমাগত নিশ্চয় আছেনে প্ৰস্তুত প্ৰয়োজনীয় সকলো সম্ভাৰ মহারাজ হয় হস্তি ৰথ ৰথী লগোৱা লিগিৰিকে আদি কৰি প্ৰয়োজনীয় সকলো সম্পদ এপদ এপদকৈ আছে মহাৰাজ তাৰ বাবে কোনো আপুনি চিন্তা নকৰিব মই তোমাৰ ওপৰত কোনো সন্দেহ কৰাই নাই কালকেতু তুমি থকা মানে কংসৰ কোনোৱেই চিন্তা নাই মহাৰাজ তথাপিতো কিন্তু কালকেতু মহাৰাজ অবুজ মনে যে মোৰ নামানে একোকে তুমি পুনৰবাৰ সকলো ভালদৰে কৰিবা নিৰীক্ষণ মোৰ ভগিনীৰ যাত্ৰাত যাতে ক'তোৱে বাকী ৰৈ নাযায় ভাল মহাৰাজ বেশ কালকেতু বেশ
বা গ্রহণ করুণা করিয়া আজি নিজ দয়া বহে প্রদানীরা তজু ভগিনী যৌতুক হইতে এই করুণা রেবে প্রতিদান স্বরূপে যা শিশু অঞ্জলি এবে প্রিয় মধুভাকে মাগিসু মেলানি এবে বিবাহর হেহে বিদায় বিদায় যুবরাজ যাও নিজ দেখে উঠা বহুদে উঠ বনেতি বেজাৰ বেজাৰ কিয় কৰিছ আই মিলনৰ এই শুভ মুহূৰ্ত তোৰ বিষাদৰ চকুলোৰে এই শুভক্ষণ বেদনাময় কৰি নুতুলিবি বংশোজ্জ্বল কংসৰ গৌৰৱ তই মোৰ বৰ মৰমৰ দুয়োগী তই মোৰ মৰমৰ উচ্চাকাংক্ষা হৃদয়ত ৰাখি স্বামীৰ অনুগামী হৈ কংসৰ তই বহাবি সন্মান আহে কংসৰ তই বহাবি সন্মান বহুদে যুবরাজ যুবরাজ নহয় বহু মিত্ৰ বুলি মোক কৰা সম্বোধন মিত্র মোর মিত্ৰ মিত্ৰ বহুদেৱ আজলি মোৰ ভনীতি দৈৱকে আজি সত্য অৰ্পণ কৰিলো মই তোমাৰ হাতত বিবাহ যদিও বা ভাগ্যৰ নিবন্ধন তথাপিতো ভগিনীক মোৰ উপযুক্ত সুপাত্ৰৰ হাতত কৰি সমৰ্পণ পৰম আনন্দ লভিছে ভোজৰাজ কংসই আজি তোমালোকক দিবলৈ মোৰ একো নাই মাত্ৰ কংসই হিয়া ভৰি দিছো আশীৰ্বাদ উঠা বহুদে উঠাই দৈৱকী তই যেন হ পতিব্ৰতা হ যেন চিৰযুগমীয়া মিত্ৰ মিত্র মোর জ্ঞাতে বা অজ্ঞাতে মোৰ ভগিনীয়ে শত দুখ কৰিব পাৰে তোমাৰ কাষত ক্ষমাই মহন্তৰ ভূষণ বুলি ভাবি তুমি তাই সৰ্ব ক্ষমা কৰি দিবা বহুদেৱ ক্ষমা কৰি দিবা যুবরাজ তোমার আদেশ মই নত যে করিম পালো আদেশ নহয় বহু সেয়া মিত্ৰৰ প্ৰতি অনুৰোধ দৈৱকী কৰ্তব্যৰ তাৰণাত পৰি কেতিয়াবা যদি তোক মই কৰিছিলো ৰোহ ব্যৱহাৰ সেই দাদাৰৰ মুখলৈ চাই তই যেন পাহৰি যাওঁ আই মই নিজেই যাম মই নিজেই ৰথৰ বাঘ চৰি ধৰি থৈ আহিম তহঁতক সৌদূৰত কালকেতো মহারাজ আছেনে প্ৰস্তুত ৰথ ভগিনীৰ যাত্ৰাৰ বাবে ওই মহারাজ প্রস্তুত আছে রথ দৈবকী বসুদেবর যাত্রার বাবে বলা বহুদেৱ বলাই প্ৰস্তুত আছে সুবৰ্ণ ৰথ লিপা আছে তাত সুগন্ধি চন্দন কৰা আছে বিশেষ কাৰ্য এটি ক্ষণে আৰোহণ কৰি সেই সুবৰ্ণ ৰথ যাত্ৰা কৰো বল ভগিনী বলা বহুদেৱ বলো মহারাজ ও মন্তগণ আজি হোদা হব মথুরা নগর দৈবিক দুরালয় দিলে মন্তগণ
সুবৰ্ণ ৰথত কৰা আৰোহণ বোলাই মই নিজেই তোক ৰথত উঠাই আজি জগতক দেখাম ভগ্নীৰ প্ৰতি কংসৰ অপ্ৰীতিম স্নেহ বেশ দৈৱকী তই কোনো নকৰিবি চিন্তা পাই মই যাম মই আজি নিজেই ৰথৰ বাক্সৰি ধৰি দেখুৱাম মথুৰাবাসী কংসই নিজ ভগিনীৰ প্ৰতি থকা অপ্ৰীতিম স্নেহ কোনে অত হাস্য কৰিছে এই শুভক্ষী কংস মোকে উদ্দেশ্য কৰি কৰে উপহাস মাতিছ নিজেই নিজৰ মৰণ কিয় যে দৈত্যকীৰ বিয়া পাতি মহাসভাৰ হে আপোন পাহৰা আজি মূৰ্খ কংস তই স্নেহৰ ভগ্নী তোৰ সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অবলীলাক্ত মৰণৰ দিনটোৰ দুৰন্ত অসুৰ চমু চাপি আহে দিনে দিনে তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা কালকে মহৰ দৈৱবাদী এইবোৰ কি কয় এইবোৰ জানো সঁচা নাই নাই মহাৰাজ এই সকলোবোৰ মিছা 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 এই সকলোবোৰ মিছা মিছা দৈৱবাণী মিছা নহয় কংস মনত পেলা কংস ধৈৰ্য্যতিৰ অভিশাপ মনত পেলা কংস ধৈৰ্য্যতিৰ অভিশাপ মনত পেলা কংস ধৈৰ্য্যতিৰ অভিশাপ অবলীলাক্রমে মহারাজ মহারাজ সঁচা অতি সঁচা মনত পৰিছে মোৰ সেই ধৈৰ্য্যতি অভিশাপ আপোন পাহৰা হৈ আনন্দতে আজি পাহৰিছো মই নিজৰেই ভূত ভৱিষ্যত
শত্রু মোর কোনো নাই শত্রু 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 সকলো বধ কৰা চাকি যতে পোৱা বধ কৰা এফালৰ পৰা বলিয়া দোতাল হাতে আনি জোরে জোরে মেলি দিয়া মথুরার প্রসার সমুদ্র আনন্দ আনন্দরে উৎসব হোক আজি কংসর ধ্বংসর ধৈর্য মহারাজ কালোকে তুই সিংহকে বিশালিছে তাকে পাইছে আপনার আধিপত শাক জাগ করি হাতে মেলি দিমে মধুরার প্রসার সমুদ্র শত্রু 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 সকলো সাবধান সাবধান মথুরার শ্রীকালোর দল না পাবি নিষ্ঠারে কালো কেতুর হাতর তোরা ধ্বংস ধ্বংস করি মাঝি হে ফলর পরা যুবরাজ নতুন মেটি স্নেহর ভগিনী দৈব্যকে ভবিষ্যৎ ভাগ্য দেবী কংসর কান পাতে শুনিলে নিশ্চয় যুবরাজ এই মিলন বন্ধনেরে বান্ধি দিল দুয়োদিকে আজি এই মিলনে স্পষ্ট ভাবে করিছে ঘোষণা অশিরতে কংসর মরা আনন্দের করে প্রদান তারই দিলাম প্রতিদান অশিরতে কংসর মরা কি করিবা বহুদেব কি করিবা যুবরাজ অমৃত হচ্ছে আজি করল পচিল করল বেশ সেই হব না হব অন্যথা কিন্তু মরণ কংসর মরণ জানু ইমান সহজ মমতাশীল যত মানে সকলতে বিসর্জিছো এই মুহূর্ততে এক পাক দিল দরিয়াই এদিক্ষণে বধ করি দৈব্যকে রুদ্ধ করি মোৰ মৃত্যু দ্বার থমাতি মই চিৰকাললৈ
নৰক মই মৃত্যু দণ্ড ল'ব লাগে আজি কিবাটো মথুৰাৰ নিৰীহ পতাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাজ্যমূৰ্তি মানৱ নামত কিয় কলংক আনিছে দাদা কিয় অপরাধ অপরাধী অপরাধী আমি কোনো মথুরা প্রজা মানে যত মনে অপরাধ এই এই মূর্খ কংহর কি কোৱা বসুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ ক'বলৈ কিবা আছে মোৰ আৰু মই ক'লেও তুমি জানো শুনিবা সঁচাই যুৱৰাজ বীৰ তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় কিংবা অন্যায় হবারও বিধান হব এর সাথে তোমার এই গর্বতে গর্বিত আজি হও সীমাদ্রি লঙ্ঘিছে তোমার বীরে হত্যা কৰি নিজৰ ভগ্নীক মৰণকো তুমি ৰুধিব খুজিছা হরিহস নালাগে কৰিব তোমাৰ কথাই সঁচা যুৱৰাজ মই সৰ্বশক্তিমান যেনে ইচ্ছা মোৰ তেনেই বিধ প্ৰথমতে এই পিশাচিকে কৰিম সংহাৰ আৰু তাৰ পাছত চাম এই পিশাচিৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কংসৰ কৰিব বিনাশ সাজু হ পিশাচিত মৃত্যুৰ বাবে সাজু হ বাধা মোক নিদিবা মহ এনে কাৰ্য অতি অশুভন নাৰী হত্যা ভগিনী হত্যাৰে কলংকৰ কালিমাহানি শ্ৰী শ্ৰী যুৱৰাজ বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা ধৰণী শুনা যুৱৰাজ এনে কাম কৰা যদি ভৱিষ্যতে জগতৰ বীৰৰ সমাজে
হত মুখে তোমাক কৰিব গঞ্জনা। নলব নলব তোমাৰ নাম লাজতে ঘৃণাতে। লাজতে ঘৃণাতে লাজতে ঘৃণাতে আৰু তাৰ ভয়ত কি সাপ সাপ পুহি গাখীৰ খুৱাই এই কংসই জগতৰ আগত নিজকে বীৰ মহাবীৰ বুলি দিব পৰিচয়। বঢ়িয়া বঢ়িয়া যুক্তি হিতাকাংক্ষী মিত্ৰ মোৰ। তুমি বসুদেৱ তাৰো আছে সহজ উপায়। দৈৱকীও থাকিব জীয়াই। তোমাৰো যুৱৰাজ কোনো কালে নহব অনিষ্ট। হে যুৱৰাজ, কৰজোৰে মই কৰিছো অনুৰোধ, দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান। অসম্ভৱ অসম্ভৱ। তার পরিবর্তে যুবরাজ দৈৱকীৰ গর্ভজাত প্ৰতিটো সন্তান যে মুহূৰ্ততে ভূমিষ্ঠ হব, এটি এটি কৰি তুলি দিম মই তোমাৰ হাতত। হত্যা কৰি সিহঁত হবা তুমি সাৱধান নিজ ইচ্ছামতে। ভালদৰে ভাবি চোৱা বসুদেৱ, পাৰিবানে প্ৰতিজ্ঞা পাৰিব, পাৰিবানে বিসৰ্জিব সন্তানৰ স্নেহ মমতা? যদি পাৰা নাই মোৰ তাত অলপো আপত্তি। তোমাৰ মুখলৈ চাই, কেৱল মাত্ৰ তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো এই বৃষাসীক। শক্তিধৰ নৰপতি তুমি, প্ৰজা আমি মাথো, আশ্ৰিতহে তোমাৰ। দুৰ্বল আমাৰ পৰা প্ৰচণ্ড প্ৰতাপে কাঢ়ি নিব পাৰা। জীৱা আছে সকলো আমাৰ, তথাপিও কওঁ শুনা যুৱৰাজ, মিছা মই নকওঁ কদাপি। সাক্ষী কৰি মোৰ হৰ্যা দৈৱকীৰ প্ৰাণন্তেও মই প্ৰতিজ্ঞা পালিম। হ'ব তেন্তে এতিয়াৰ পৰা গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে সিন্নখীৰ নিজ সন্তানৰ প্ৰস্তুত প্ৰস্তুত কৰাকৈ নিজকে যোৱা।
ধন্য ধন্য কালকেতু অসহায় উপযুক্ত সেনাপতি তুমি মথুর নগরী ধ্বংসর ধ্বংসর আনন্দ মতলিয়া হওয়া প্রজা পোষক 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 জগতে আজি ধ্বংসর সংগতি ধ্বংসর পরাক্রম Horier Precaution! Horier Precaution! Horier! Concord! Concord প্রাণবৈরিক জন্মতি মহজা প্রেখাসে পোষক পোষক জগতে আসি কংখর শকতি কংখর পরাক্রম দেবী ভগবান ভগবান ও অদূরা